সকলোকে স্বাগতম জনালো অন্য এটি নতুন ভিডিঅ'লে। আজি মই এটা খুব ধুনীয়া ৰেচিপি লৈ আহিছোঁ। এইটো হৈছে ভেজ ম'ম' আৰু ভেজ ম'ম' খুব সিম্পলকৈ ঘৰতে কেনেদৰে বনাব পাৰি তাৰ এই ৰেচিপিটো আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। তাৰ বাবে মই এনেদৰে চব্জিখিনি কাটি লৈছোঁ আৰু এতিয়া বন্ধাকবিখিনিৰ লগতে মই গাজৰ, মটৰ আৰু পিঁয়াজখিনি একেলগে দি দিছোঁ। আৰু এতিয়া ইয়াত মই অলপ নিমখ দিছোঁ, জিৰা গুড়ি দি দিছোঁ আৰু লগতে হালধি দিছোঁ, অলপ চাট মছলা দি দিছোঁ, আপোনালোকে জোখমতে দি দিব। আৰু মই শেষত অলপ ৰিফাইন তেল দি দিছোঁ আৰু এইখিনি এতিয়া মই ধুনীয়াকৈ মিক্স কৰি ল'ম। হাতেদিয়ে মিক্স কৰিছোঁ, হাতেদি মিক্স কৰিলে ভালকৈ মিক্স হ'ব, সেইবাবে আপোনালোকে আশা কৰোঁ ভিডিঅ'টো শেষলৈ স্কিপ নকৰাকৈয়ে চাব। আৰু এতিয়া গোটেইখিনি মিহলি হোৱাত মই কাঁহী এখনেৰে 10-15 মিনিট সময়ৰ বাবে ঢাকি থৈ দিম। আৰু এতিয়া ম'ম' বনাবৰ বাবে মই ময়দা লৈছোঁ, তাত অলপ নিমখ দি লৈছোঁ আৰু অলপ ৰিফাইন দি ল'ম, 2 চামুচমান দিলেই হ'ব। আৰু এইখিনি এতিয়া কুহুমীয়া গৰম পানীৰে মই মাৰি ল'ম। নৰ্মেল আমাৰ যিটো পানী হয় তাতকৈ অলপ গৰম হ'লেই হ'ব, সেই পানীৰে আমি ধুনীয়াকৈ মাৰি ল'ম। এইখিনি মাৰোঁতে খুব ধুনীয়া হ'ব লাগিব, নৰম হ'ব লাগিব। আৰু মাৰাৰ আগতে মই এনেদৰে দেখাইছোঁ, হাতৰ মুঠিত আপোনালোকে দেখিছে, চাইছোঁ যাতে এনেদৰে হয়। আৰু এতিয়া মই পানীখিনিৰে এনেদৰে মিক্স কৰি কেনে ধুনীয়াকৈ আটা মৰাই দি মাৰি ল'ব লাগিব। বহুদিনৰ পিছত আকৌ এটা নতুন ভিডিঅ' দিছোঁ, আশা কৰোঁ আপোনালোক সকলো ভালে আছে। আৰু এতিয়া গোটেইখিনি মৰা হোৱাৰ পিছত এনেদৰে হ'ব। আৰু শেষত মই আকৌ অলপ ৰিফাইন তেল দি এইখিনি ধুনীয়াকৈ সানি কৰি থৈ দিম। 15 মিনিটমান সময়ৰ বাবে আকৌ এইখিনিও তেনেদৰে থৈ দিম। ঘৰতে এনেধৰণে খুব ধুনীয়াকৈ ম'ম' বনাই খাব পাৰি, সন্ধিয়া সময়তো খাব পাৰি। আৰু ঘৰত বনালে বজাৰৰ পৰা অনাতকৈ, দোকানৰ পৰা অনাতকৈ খাবলৈও ভাল হয়, খায়ো ভাল লাগে। আৰু লগতে সৰু ল'ৰা ছোৱালীকো খাব দিব পাৰি। আৰু এইখিনি এতিয়া মই আকৌ অলপ তেল সানি কেনে মাৰি লৈছোঁ। আৰু এইখিনি মৰা হোৱাত মই এইখিনিও আকৌ এতিয়া ঢাকনি দি থৈ দিম। আৰু এইখিনি এনেদৰে খুব ধুনীয়া কমি গৈছে। আৰু এতিয়া মই এটা ডাঙৰ পাত্ৰ লৈছোঁ, তাত এখন মই কাপোৰ দি ল'ম, আপোনালোকে কটনৰ কাপোৰ দি ল'ব পাৰে। আৰু এতিয়া মই এইখিনিতে মিক্স কৰি থোৱা চব্জিখিনি ইয়াত দি দিম। আৰু এইখিনি মই কাপোৰখনেৰে ধুনীয়াকৈ চেপিম, যাতে তাৰ পৰা পানীখিনি ওলাই যায়। আৰু পানীখিনি ওলাই যাবই লাগিব, নহ'লে আপোনাৰ ম'ম'টো ভাল নহ'ব। সেইবাবে এনেদৰে লৈ আপোনালোকেও চেপি দিব। আৰু ম'ম'ৰ পানী যিটো ৰয় সেইটোও খুব ভাল হয়, আপোনালোকে সেইখিনিৰে বেলেগ কিবা আটা মাৰিলেও দিব পাৰে। আৰু এনেদৰে চেপি কেনে গোটেই পানীখিনি উলিয়াই দিব লাগিব। দেখিছে নহয় মই কেনেদৰে চেপিছোঁ, যাতে গোটেই পানীখিনি ওলাই যায় তাৰ বাবে। আৰু এতিয়া মই আকৌ বেলেগ এটা বাটিত চব্জিখিনি কাপোৰৰ পৰা গুচাই সেইটোত দি ল'ম। আৰু এয়া দেখিছেনে, খুব ধুনীয়া হৈছে। এনেদৰে দিলেহে খাবলৈ খুব ভাল হ'ব। আৰু এতিয়া মই ময়দাখিনিও মাৰি থৈ দিয়া 15-20 মিনিট হৈ গ'ল। তাৰপিছতে মই আকৌ চাইছোঁ, এয়া খুব ধুনীয়াকৈ উঠি গৈছে। আৰু এতিয়া আমি
এইখিনিৰ পৰা যেনেকৈ আমি লুচি বনাওঁ ঠিক তেনেদৰে আমি এতিয়াৰ পৰা সৰু সৰুকৈ আটাৰ গুলিবোৰ কৰি ল'ব লাগিব। এনেদৰে গোটেইখিনি কৰি ল'ম। আৰু এয়া গোটেইখিনি মই কৰি ল'লোঁ। আপোনালোকে সৰু চেপতো কৰিব পাৰে, মমটো সৰু লাগিলে। আৰু এইখিনি মই এতিয়া যেনেদৰে আমি আটা বেলোঁ, লুচিৰ কাৰণে বেলোঁ বা ৰুটি বেলোঁ, ঠিক তেনেদৰে বেলি লৈছোঁ। আৰু এয়া এইখনতেই মই মমোখিনি বনাম, সেইবাবে এইখনতো মই তেল সানি লৈছোঁ। আৰু এতিয়া মই এই ৰুটিখনৰ ভিতৰত অলপ চব্জি দি দিছোঁ। আৰু মই ফাৰ্ষ্টটো কেনেদৰে কৰিছোঁ আপোনালোকে চাব পাৰে। আমি যেনেদৰে কোচ দিওঁ কিবা কাপোৰত, ঠিক তেনেদৰে মই আধাখিনি কৰি লৈছোঁ। তেনেদৰে কৰি গৈ থাকিব আপোনালোকে আৰু এফালে এৰি দিব আৰু গোটেইখিনি এনেদৰে লগ কৰি দিব। কৰিব পাৰিছে চাগে মই কেনেদৰে কৰিছোঁ। এয়া দেখিবলৈ দোকানৰ মমোৰ দৰেই হৈছে। এনেদৰে মই গোটেইখিনি মমো বনাই ল'ম। আকৌ দেখুৱাইছোঁ আপোনালোকক কেনেদৰে বনাব লাগিব। এনেদৰে দি ল'ব আৰু এয়া এনেদৰে ভাজ দি দিব। এটাৰ লগত এটা, এটাৰ লগত এটা লাহে লাহেকৈ দিব। যিহেতু চবে নতুনকৈ কৰিব, নাজানিবও পাৰে। এনেদৰে কৰিব। এদিন ভুল হ'ব, দুদিন ভুল হ'ব, কিন্তু তাৰপিছতে আকৌ খুব ধুনীয়া হ'ব। আৰু এয়া পানীও গৰম হোৱাত মই এনেকৈ এখন চালনীত তেল সানি দিছোঁ, অলপ ৰিফাইন তেল, যাতে মমোখিনি লাগি নধৰে তাৰ বাবে। আৰু তেল সানি লোৱাৰ পিছত মই তাত মমোখিনি বহাই দিম। আপোনালোকে খুব ঘনকৈ নিদিব, নহ'লে লাগি ধৰিব। এনেদৰে দি দিব, অলপ পাতলকৈ দিব আৰু ঢাকনি মাৰি দিব। 15 মিনিটমান পিছত যেতিয়া ঢাকনি দাঙি চাব, তেতিয়া মমোখিনি খুব ধুনীয়াকৈ ফুলিব। এয়া দেখিছেনে? খুব ধুনীয়াকৈ ফুলিছে। আৰু এয়া মই প্লেটত লৈ লৈছোঁ এখন। আৰু এয়া মমো আমাৰ খাবৰ বাবে ৰেডি হৈ গ'ল। গৰমে গৰমে পৰিৱেশন কৰিব চচৰ লগত, নতুবা কোনো চাটনিৰ লগতো খাব পাৰে, খাবলৈ খুব ভাল হয়। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাব। ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। লগতে লাইক, শ্বেয়াৰ এণ্ড কমেণ্ট।